नमस्कार बंधु अकल मैं पद्म गगৈ आपनालोकक मोर चेनेलटि लৈ स्वागतम जानाइछो। आशा करू आपनालोकर सकलोरे भाले। आज मैं आपनालोकक केजनमान खेतियकक देखाम तेखेलुके केने धरे खेती करिसे आरु आमार मरियनी समष्टि विधायक रूपज्योति कुर्मीक नगा दुर्बृत्तय कुनडख जगत गुलियाइछिल प्रथमपि रक्षा परिल हे जगाडख आपनालोकक अलप देखुवाइ जाम। आपनालोके ভিডিওটো চাই ভাল পালে লাইক কৰিব শেয়ার কৰিব আৰু যি সকলে মোৰ চেনেল দিলে নতুন কৈ আহিছে তেওঁলোকে মোৰ চেনেল দি এ আমি খেমিয়া গাঁৱৰ মিতুল ফুকনৰ ঘৰ পাইগলৈ ইয়াতে কেতে কবি পুলি পচাইছে আৰু বিলাহী পুলিও তেখেতে পচাই থৈছে। ইয়াৰ পিছত আমি সোনাপুৰ গাঁও গৈছোঁ। যোৱাৰ সোনাপুৰ গাঁও যোৱাৰ আগতে আপোনালোকক দেখুৱাই গৈছোঁ ইয়াত এই জেগাডোখৰতে আমাৰ মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াক নগা দুৰ্বৃত্তই বিবেচনা কৰিব লৈছিল। তেখেতৰ প্ৰথম বি প্ৰাণিত পৰিলে এইডোখৰ জেগাতেই যেতিয়া নগাঁও বস্তি বহিছিল তেখেতে ইয়াত চাবলৈ আহিছিল তেতিয়াই তেখেতক গুলীচালনা কৰিছিল। তেখেতৰ গান নেলাগিল বাৰু এয়া আমাৰ বাহনী বাগানৰ বাগান সুন্দৰ অংশ কিমান সুন্দৰ পৰিৱেশ পাহাৰ কিনাৰ হয় দলং দলং ওপৰত পাৰ হ'ব লাগিব এতিয়া কিমান দেখিছে কিমান ধুনীয়া জেগা চব খেতি কিনাৰে কিনাৰে বাগানীয়া বাহনী চাহ বাগিচা চাই যাওক বাহনী চাহ বাগিচা কিমান ধুনীয়া দেখিছে বাহন চাহ বাগিচা ইয়াত কিনাৰে কিনাৰে ৰাস্তাত আছে ৰাস্তাটো গৈ আছোঁ বহুত বহুত ধন্যবাদ থাকিল ভিডিওটো শেষলৈকে চোৱাৰ বাবে। আশা কৰোঁ আপোনালোকে ভিডিওটো চাই ভালে পাইছে নিশ্চয়। যদি ভাল পাইছে কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিছোঁ। ধন্যবাদ।